নমস্কাৰ সকলোকে আজি ভিডিঅ'ত আমি আলোচনা কৰিম যে গুৱাহাটী ইউনিভাৰ্চিটি B.Ed অনলাইন ফৰ্ম ফিলআপ কেনেকৈ কৰিব ফাৰ্ষ্টতে আপোনালোকে অফিচিয়েল ৱেবছাইটলৈ আহি যাব যাৰ লিংক মই ডেসক্ৰিপচনত দি দিম আৰু আপোনালোকে অফিচিয়েল ৱেবছাইট অহাৰ পিছত দেখিছে যে লেফট সাইডে আছে গোটেইবিলাক ডিটেইলছ আপোনালোকে কেনেকৈ কি কৰিব লাগিব কোৱালিফিকেশন কি হ'ব আৰু ইম্পৰ্টেন্ট ডেটছ বিলাক দিয়া আছে আৰু এক্সামিনেশ্যন ডিটেইলছ দিয়া আছে আপোনালোকে এপ্লাই কৰাৰ আগতে এইবিলাক চেক কৰি ল'ব পাৰিব মই ইয়াৰ এটা ডিটেইলছ ভিডিঅ' বনাই ৰাখিছোঁ সেই লিংকটো মই আপোনাক ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা চেক কৰি কিনে এপ্লাই কৰিব পাৰিব যেতিয়া আপোনালোকে অফিচিয়েল ৱেবছাইটত আহিব তাত আপোনালোকে দেখিব যে ডকুমেন্ট চেকলিষ্ট বুলি এটা অপচন থাকে তাত আপোনালোকে দিব লাগিব ডকুমেন্টছ বিলাক যেনেকৈ ধৰক আপোনালোকৰ স্ক্যান ফটোগ্ৰাফ লাগিব তাৰপিছত সিগনেচাৰ লাগিব এডুকেশনাল ডকুমেন্টছ লাগিব আৰু এক্সপেৰিয়েন্স আৰু কেটেগৰী সাৰ্টিফিকেট লাগিব আপোনালোকে অফিচিয়েল ৱেবছাইট অহাৰ পিছত দেখিছে ৰেজিষ্ট্ৰেচন ডেট আপোনালোকৰ ডেডলাইন হয় নেকি 22 জুন তাৰিখলৈ আপোনাৰ লাষ্ট ডেট হয় আৰু আপোনালোকৰ 12 জুন তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে সিম্পলি আপোনালোকে অফিচিয়েল ৱেবছাইট অহাৰ পিছত নিউ ৰেজিষ্ট্ৰেচন বুলি এটা অপচন থাকিব আপোনালোকে দেখিছে যে এইটো আপোনালোকে সিম্পলি তাত এটা ক্লিক কৰি দিব তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস পাব য'ত নেকি আপোনালোকে ৰেগুলাৰ বুলি গোটেইবিলাক টিক মাৰ্ক কৰা থাকিব আৰু সিম্পলি আপোনালোকে প্ৰথমতে এপ্লিকেন্টৰ নাম দিব লাগিব ডেট অফ বাৰ্থ দিব লাগিব ইমেইল এড্ৰেছ দিব লাগিব আৰু ইমেইল এড্ৰেছটো ৰিড এন্টাৰ কৰিব লাগিব ইয়াত তাৰ পিছত আপোনালোকে 8 ক্যাৰেক্টাৰ এটা পাসওয়াৰ্ড দিব লাগিব আৰু এই পাসওয়াৰ্ডটো আপোনালোকে ৰি এন্টাৰ কৰিব লাগিব আৰু আপোনালোকৰ মোবাইল নম্বৰ দিব লাগিব আৰু মোবাইল নম্বৰটো ৰি এন্টাৰ কৰিব লাগিব তাৰ পিছত আপোনালোকে যেটো এটা ক্যাপচাৰ দিব সেই ক্যাপচাৰটো আপোনালোকে বহাই কিনে সিম্পলি ৰেজিষ্টাৰত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ ৰেজিষ্টাৰ কমপ্লিট হৈ যাব বন্ধুসকল আপোনালোকে স্ক্ৰিনত দেখিছে যে মই গোটেইবিলাক ডিটেইলছ ফিলআপ কৰি দিলো সিম্পলি আপুনি ৰেজিষ্টাৰ অপচনটো ক্লিক কৰি দিব সিম্পলি আপুনি ৰেজিষ্টাৰ ক্লিক কৰাৰ পিছত এটা আপোনালোকৰ ইমেইল এটা OTP যাব সিম্পলি আপোনালোকে OTP টো এড পুট কৰি দিব OTP টো বহাৰ পিছত আপোনালোকে সিম্পলি এটা ক্যাপচাৰ কোড থাকিব সিম্পলি আপোনালোকে যিটো ক্যাপচাৰ কোড আছে সেই ক্যাপচাৰ কোডটো এড বহাই কিনে ভেৰিফাই OTP ক্লিক কৰি দিব ভেৰিফাই OTP ক্লিক কৰাৰ পিছত আপোনাৰ একাউন্ট ভেৰিফাই সাকসেসফুলি আহি যাব আৰু সিম্পলি আপোনাৰ ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকে এই ফ্ৰন্টৰ লাইনত দেখা পাব সিম্পলি আপোনালোকে সেইখিনি আকৌ লগইন কৰিব লাগিব লগইন কৰিবৰ কাৰণে সিম্পলি আমাৰ তললৈ আহিব য'ত নেকি আপোনাৰ এক্সিস্টিং ইউজাৰ বুলি এটা অপচন আছে লগইন বুলি আপুনি সিম্পলি তাত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি আপুনি সিম্পলি নিজৰ ইমেইল আইডি আৰু পাসপোৰ্ট আৰু ক্যাপচাৰটো দি কিনে সিম্পলি আপুনি লগইন কৰি ল'ব লাগিব বন্ধুসকল আপোনালোকে স্ক্ৰিনত দেখিছে মই গোটেইবিলাক ডিটেইলছ ফিলআপ কৰিলো সিম্পলি লগইনত ক্লিক কৰি দিম লগইনত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস আহিব য'ত নেকি ওয়েলকাম বুলি থাকিব সিম্পলি আপোনালোকে নেক্সট কৰিব নাইবা আপুনি সিম্পলি ক্লোজ অপচনত ক্লিক কৰি দিব ক্লোজ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে ওকে ক্লিক কৰি দিব ওকে ক্লিক কৰাৰ পিছত আপোনালোকৰ সেভ অপচন থাকিব মানে পাসপোৰ্টটো যদি আপুনি সেভ কৰিব বিচাৰে তেনে সেভ কৰিব পাৰিব আপোনালোকৰ এতিয়া ৰেজিষ্ট্ৰেচন কমপ্লিট হৈছে সিম্পলি আপুনি কমপ্লিট প্ৰফাইলত ক্লিক কৰিব লাগিব মানে বাকিখিনি প্ৰফাইল আপুনি কমপ্লিট কৰিব লাগিব সিম্পলি কমপ্লিট প্ৰফাইলত ক্লিক কৰি দিব কমপ্লিট প্ৰফাইলত ক্লিক কৰাৰ পিছত আপোনালোকৰ চাৰিটা ষ্টেপ ফিলআপ কৰিবলৈ এটা হল আপোনাৰ পাৰ্সোনাল ইনফৰমেশন তাৰপিছত আদাৰ ইনফৰমেশন ডকুমেন্ট আপলোড কৰিব লাগিব তাৰপিছত ফাইনেল প্ৰিভিউটো দেখা পাব আপোনালোকে স্ক্ৰিনত দেখিছে যে পাৰ্সোনাল ইনফৰমেশন নিজৰ নাম ইমেইল এড্ৰেছ আৰু ফোন নম্বৰ সকলোবিলাক থাকি যাব আপোনাৰ ডেট অফ বাৰ্থটো থাকি যাব আপোনালোকে সিম্পলি আপোনাৰ এপ্লিকেন্ট জেন্ডাৰটো সিলেক্ট কৰিব যদি আপোনালোকে মেল হয় তেনে মেল সিলেক্ট কৰিব আৰু ফিমেল হলে ফিমেল সিলেক্ট কৰিব তাৰপিছত মেৰিটেল ষ্টেটাছ সিলেক্ট কৰিব যদি আনমেৰিড দিব আৰু মেৰিড হলে মেৰিড দিব নেক্সট আপোনালোকৰ কেটেগৰী আহিলে আপোনাৰ যোনটো কেটেগৰী হয় সেইটো সিলেক্ট কৰিব মই ST প্লেনাৰ হয় সিম্পলি মই ST প্লেন সিলেক্ট কৰিম তাৰ পিছত আপোনালোক কাষ্ট সাৰ্টিফিকেটৰ নম্বৰ বিচাৰিছে আপোনালোকে কাষ্ট সাৰ্টিফিকেটৰ নম্বৰটো ইয়াত দি দিব আৰু কাষ্ট সাৰ্টিফিকেট ইস্যু কৰা ডেটটো আপোনালোকে ইয়াত দি দিব পাৰিব তাৰ পিছত আপোনালোকৰ ব্লাড গ্ৰুপ কৰিছে সিম্পলি আমাৰ যোনটো ব্লাড গ্ৰুপ হয় সেইটো দি দিব মোৰ AB পজিটিভ হয় সিম্পলি মই AB পজিটিভ দি দিম আৰু আপোনালোকৰ ইণ্ডিয়ান সিটিজেন হয় যদি ইয়েস দিব যদি নহয় নো দিব সো ৰিলিজন কৰিছে আপোনালোকে যদি হিন্দু হয় হিন্দু দিব বুদ্ধিজম হলে বুদ্ধিজম দি দিব আইডি প্ৰুফ হিচাপে গভৰ্ণমেণ্ট এপ্ৰুভ আইডি দিব লাগিব মই আপোনালোকৰ বাদ পান কাৰ্ড সিলেক্ট কৰিম সিম্পলি ইয়াত পান কাৰ্ডটো দি দিব আৰু আপোনালোকে ইয়াত যেটা পান কাৰ্ডৰ নম্বৰ সেইটো দি দিব লাগিব নেক্সট আপোনালোকে আদাৰ কেটেগৰী কোৱাটাৰ হ'ব সিম্পলি আপোনাৰ পাৰ্সোনাল ডিসেবিলিটি হলে ইয়েস দিব আৰু যদি নহয় নট এপ্লিকেবল দিব তাৰ পিছত আপোনালোক খুদিছে আৰু ইউ সন অফ এক্স সাৰ্ভিস ডিফেন্স পাৰ্সোনাল যদি হয় ইয়েস দিব যদি নহয় নো দিব নেক্সট আপোনালোকৰ এক্সট্ৰা কাৰিকুলাম যদি কিবা আছে তেন্তে দিব আৰু যদি নাই তেন্তে নো দিব পাৰে মই আপোনালোক চেক কৰি চাব যদি ফেশ্বন ফাইন আৰ্ট আৰু লিটাৰেচি ওপৰত থাকিব যদি দিয়া অপচন বিলাকৰ ভিতৰত তেন্তে ক্লিক কৰিব আৰু যদি নহয় আপোনাৰ নট এপ্লিকেবল ক্লিক কৰি দিব তাৰপিছত আপুনি স্পোৰ্ট কোৱাৰ্টাৰৰ পৰা যদি এডমিশন ল'ব বিচাৰে তেন্তে ইয়েস দিব যদি নহয় নো দিব আৰু আপুনি যদি স্পোৰ্ট কোৱাৰ্টাৰ এডমিশন ল'ব বিচাৰে দেন তেতিয়া আপোনালোকে স্পোৰ্টছৰ সাৰ্টিফিকেট দিব লাগিব নেক্সট আপোনাৰ বেংক ডিটেইলছ বিচাৰিছে আপোনালোকে বেংক ডিটেইলছখিনি দি দিব পাৰিব আপোনালোকে নিদিলে কোনো ষ্টাৰ মাৰ্ক নাই সো আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে নহলে নিদিলে চলি যাব নেক্সট আপোনাৰ কৰস্পন্ডেন্স এড্ৰেছ আহিলে আপুনি নিজৰ গাঁও নাম দিব আৰু এড্ৰেছ লাইন দুটা আছে তাত আপুনি নিজৰ বেসিক ডিটেইলছখিনি দিব তাৰপিছত আপোনালোকৰ কান্ট্ৰি খুদিছে ষ্টেট খুদিছে ডিস্ট্ৰিক্ট খুদিছে আৰু সিটি খুদিছে আৰু পিন কোডটো দি দিব আপোনালোকে এইকেইটা অপচনত যদি আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ আৰু কৰস্পন্ডেন্স সেম হয় তেন্তে টিক বক্স এটা আছে আপুনি টিক বক্সটো ক্লিক কৰিব আৰু বাকি এড্ৰেছখিনি অটোমেটিকলি ফিলআপ হৈ যাব সকলোবিলাক ডিটেইলছ ফিলআপ কৰি ল'ব সিম্পলি আপুনি লাষ্টত দেখিছে সেভ এণ্ড নেক্সট বুলি এটা অপচন থাকিব সেভ ডিটেইলছ বুলি আপুনি তাত ক্লিক কৰি দিব যেতিয়া মই ল্যান্ডস্কেপ মোডত আছিল তেতিয়া আপোনাৰ সেভ এণ্ড ডিটেইলছ বুলি অপচনটো দেখা পোৱা নাছিল যেতিয়া আপুনি পোৰ্ট্ৰেইট মোড কৰি ল'ব দেন তেতিয়াহে আপোনালোকে দেখা পাব কেটো ৱেবছাইটৰ কাৰণে প্ৰবলেম হয় আৰু ৱেবছাইটৰ প্ৰবলেম দি থাকে সিম্পলি আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিব সেভ ডিটেইলছত ক্লিক কৰাৰ পিছত আপুনি সিম্পলি এটা ওকে বুলি পপ আপ আহিব সিম্পলি আপুনি ওকে ক্লিক কৰি দিব
ওকে ক্লিক কৰাৰ পিছত অকণমান টাইম লোডিং ল'ব আৰু আপোনাৰ পাৰ্চনেল ইনফৰমেশ্যন গোটেইখিনি আপলোড হৈ যাব সকলোবিলাক ডিটেইলছ সেভ কৰি লোৱাৰ পিছত চিম্পলি তলত স্ক্ৰল কৰি চাব স্ক্ৰল কৰিছিলে আপোনাৰ প্ৰচেছ টু নেক্সট অপশ্যন এটা থাকিব আৰু আপুনি সেইটো ক্লিক কৰি প্ৰচেছ টু নেক্সট ক্লিক কৰিব পাৰিব প্ৰচেছ টু নেক্সট ক্লিক কৰাৰ পিছত আপোনাৰ আদাৰ ইনফৰমেশ্যনখিনি থাকিব যেনেকৈ আপোনাৰ কিবা ইলনেছ আছে নেকি দিব পাৰে যদি আছে ইয়েছ দিব যদি নাই ন দিব আৰু আপোনাৰ এনচিচি চাৰ্টিফিকেট থাকিলে ইয়েছ দিব যদি নাই ন দিব তেন্তে আপোনালোকৰ নেশ্যনেল এছএছপি মানে এনএছত কিবা কেম্প কৰিছিলে যদি ইয়েছ দিব যদি নাই ন দিব তাৰপিছত আপোনাক সুধিছে যে আপোনালোকৰ ইউনিভাৰ্চিটিত আপোনাৰ পেৰেণ্টছে যদি কাম কৰে ইয়েছ দিব যদি নাই ন দিব আৰু আপোনাৰ টেক্স পেয়াৰ হয় যদি আপোনাৰ টেক্স দিয়ে যদি আপোনাৰ টেক্স দিয়ে তেন্তে ইয়েছ দিব যদি ন দিব তাৰপিছত নেক্সট আপোনাৰ ইংলিছ লেংগুৱেজৰ কথা সুধিছে হিন্দী সুধিছে আপোনালোকে যোনবিলাক লেংগুৱেজৰ যিবিলাক জানে যেনেকৈ আপুনি ৰিডিং ৰাইটিং আৰু স্পিকিং যদি জানে আপুনি চিম্পলি বক্স ক্লিক কৰি দিব আৰু আপোনাৰ আদাৰ এটা লেংগুৱেজ আছে আপুনি নিজৰ অৰিজিনেল লেংগুৱেজ আছামিছ হয় চ' চিম্পলি আপুনি আছামিছ লেংগুৱেজ বুলি টাইপ কৰি কিনে ৰিড ৰাইট স্পিকিং দি দিব যদি আপুনি বেলেগ লেংগুৱেজ জানে তেন্তে চিম্পলি ছেকেণ্ড লেংগুৱেজ ক্লিক কৰি কিনে আপুনি দিব পাৰিব গোটেইবিলাক ডিটেইলছ দিয়াৰ পিছত আপুনি ছেভ এণ্ড নেক্সট ক্লিক কৰি দিব ছেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি ডিটেইলছ আহি যাব আপুনি কি ফিল আপ কৰিলে যদি কিবা ভুল থাকে আপুনি আপডেট ডিটেইলছ ক্লিক কৰি কিনে শুদ্ধ কৰিব পাৰিব আৰু আপোনাৰ চিম্পল প্ৰচেছ টু নেক্সট ক্লিক কৰিব যদি একো ভুল নাথাকে দেন প্ৰচেছ টু নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব য'ত নেকি আপোনালোকৰ ফটোগ্ৰাফ চিগনেচাৰ আৰু কাষ্ট চাৰ্টিফিকেট তাৰপিছত ডকুমেণ্ট আইডি আৰু ইনকাম চাৰ্টিফিকেট আদি দিব লাগিব যিখিনি গোটেইবিলাকৰ কেটেগৰী দিয়া আছে আপোনাৰ 10 KB পৰা 500 KB ভিতৰত হ'ব লাগিব আৰু আপোনালোকৰ জেপিজি নাইবা পিডিএফ ফৰ্মেটত হ'ব লাগিব মানে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আইডি প্ৰুফ আৰু ইনকাম চাৰ্টিফিকেট পিডিএফ ফৰ্মেট হ'লে হৈ যাব নেক্সট আপোনাৰ ফটো আৰু চিগনেচাৰ যিবিলাক আছে আপোনাৰ জেপিজি ফৰ্মেটত দিলেও হ'ব আপোনালোকে সকলোবিলাক ডকুমেণ্টছ আপলোড কৰি ল'ব আপলোড কৰি দিয়াৰ পিছত চিম্পলি প্ৰচেছ টু নেক্সট ক্লিক কৰি দিব প্ৰচেছ টু নেক্সট ক্লিক কৰাৰ পিছত আপোনালোকে ফাইনেল প্ৰিভিউটো দেখা পাব আপোনালোকে গোটেইবিলাক চেক কৰি ল'ব যদি কিবা ভুল থাকে আপোনালোকে শুদ্ধ কৰিব লাগিব তাৰপিছত যদি আপোনাৰ ভুল নাথাকে তেন্তে আপুনি শুদ্ধ কৰিব নালাগে চিম্পলি আপুনি ছাবমিট এণ্ড লকত ক্লিক কৰি দিব ছাবমিট লকত ক্লিক কৰাৰ আগতে আপোনালোকে ডিক্লেৰেশ্যন এটা দিব লাগিব চিম্পলি আপুনি ডিক্লেৰেশ্যনটো ক্লিক কৰি দিব তাৰপিছত কনফাৰ্ম এণ্ড লকত ক্লিক কৰি দিব কনফাৰ্ম এণ্ড লকত ক্লিক কৰাৰ পিছত আপোনাৰ প্ৰফাইল কমপ্লিট হৈ গৈছে চিম্পলি আপোনালোকে এপ্লিকেণ্টখন চাব পাৰিব তাৰপিছত আপোনাৰ এপ্লাই ফৰ প্ৰগ্ৰাম বুলি এটা অপশ্যন থাকিব আপোনাৰ যদি এপ্লাই ক্লিক কৰিছিলে চিম্পলি আপুনি এপ্লাই ফৰ প্ৰগ্ৰামত ক্লিক কৰি দিব এপ্লাই ফৰ প্ৰগ্ৰামত ক্লিক কৰাৰ পিছত আপোনাৰ গোটেইবিলাক প্ৰগ্ৰাম অপশ্যন আহি যাব আপোনালোকে কোনটো কাৰণে এপ্লাই কৰিব ইয়াত দেখিছে আপোনালোকৰ ইউজি কাৰণে আছে পিএইচডি কাৰণে আছে মাষ্টাৰ ডিগ্ৰী কাৰণে আছে আৰু আপোনাৰ এমফিলৰ কাৰণে আছে আপুনি চিম্পলি চিলেক্ট প্ৰগ্ৰাম এটা অপশ্যন আছে আপুনি চিম্পলি চিলেক্ট প্ৰগ্ৰাম অপশ্যনটো ক্লিক কৰি দিব চিম্পলি আপোনালোকে বেচেলাৰ প্ৰগ্ৰামত ক্লিক কৰিব তাৰপিছত আপোনাৰ বেচেলাৰ অফ এডুকেশ্যন আপোনাক চিম্পলি সেইটো অপশ্যনত ক্লিক কৰিব তাৰপিছত চিম্পলি মই তলত চাব যে ষ্টাৰ্ট এপ্লিকেশ্যন বুলি এটা অপশ্যন থাকিব চিম্পলি আপোনালোকে ষ্টাৰ্ট এপ্লিকেশ্যনত ক্লিক কৰি দিব প্ৰগ্ৰাম সিলেকশ্যন কমপ্লিট হোৱাৰ পিছত আপুনি এক্সাম চেণ্টাৰ প্ৰিফাৰেঞ্চ দিব আপোনালোকে নিজৰ হিচাপত নিজৰ এক্সাম চেণ্টাৰখিনি চিলেক্ট কৰি ল'ব নিজৰ ওচৰত যোনটো হয় সেইটো চিলেক্ট কৰিব তাৰপিছত ৰিজিউম এপ্লিকেশ্যনত ক্লিক কৰি দিব ৰিজিউম এপ্লিকেশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ একাডেমিক ডিটেইলছখিনি দিব আহিব নেক্সট আপোনালোকৰ একাডেমিক ডিটেইলছখিনি দিব আহিব চিম্পলি আপুনি এপ্লিকেশ্যন এলিজিবিলিটি ক্ৰাইটেৰিয়া চিম্পলি টেক্সট বক্সটোত ক্লিক কৰি দিব তাৰপিছত আপুনি ক্লাছ 12 পাছ কৰিছিলে সেইবিলাক ডিটেইলছ দি দিব তাৰপিছত আপুনি ক্লাছ 12 আৰু 10 গোটেইখিনি দিব লাগিব আৰু ডিগ্ৰীৰ সৈতে দিব লাগিব এইবিলাক ডিটেইলছ ক্লিক কৰাৰ পিছত আপোনালোকে যদি মাষ্টাৰ ডিগ্ৰী কৰিছে দিব পাৰিব চিম্পলি তাৰপিছত ছেভ নেক্সট ক্লিক কৰিব লাগিব আপোনালোকে ক্লাছ 10ৰ ডিটেইলছখিনি কেনেকৈ দিব প্ৰথমতে সুধিছে আপোনালোকৰ CGP স্ক'ৰটো সুধিছে সেইটো দিব আৰু ডিভিজনটো দি দিব তাৰপিছত আপুনি ক্লাছ 10 যোনখন স্কুলৰ পঢ়িছিলে সেইটো নাম দি দিব আৰু আপোনালোকে বৰ্ডখনৰ নাম দি দিব তাৰপিছত আপোনালোকৰ ছাবজেক্টবিলাক দি দিব যোনবিলাক ছাবজেক্ট আপোনালোকে লৈছিলে ক্লাছ 10 থাকোঁতে নেক্সট আপোনাৰ ক্লাছ 12ৰ ডিটেইলছখিনি এটা ছেমেই হয় চ' চিম্পলি আপোনালোকে নিজৰ পাৰ্চেণ্টেজটো দি দিব তাৰপিছত আপোনালোকৰ ক্লাছ ডিভিজনটো দি দিব তাৰপিছত ইউনিভাৰ্চিটি আৰু বৰ্ডৰ নাম দি দিব তাৰপিছত আপুনি ক্লাছ 12ৰ যোনটো স্কুলৰ পৰা কমপ্লিট কৰিছে সেইটো নাম দি দিব আৰু ছাবজেক্টবিলাক দি দিব কাৰণ ছায়েন্স আৰু আৰ্টছৰ বেলেগ বেলেগ হয় নেক্সট আপোনালোকৰ ডিগ্ৰীৰ কাৰণে আহি গ'ল আপোনালোকে ফাইনেল ইয়াৰ পাছ যদি হয় ইয়েছ দিব যেনে নহ'লে ন দিব বা এপিয়াৰিং থাকিব তাৰপিছত চিম্পলি আপোনালোকৰ পাছিং ইয়াৰটো লিখি দিব তাৰপিছত আপোনালোকক সুধিছে গ্ৰেজুৱেশ্যন উইথ অনাৰ্ছ যদি আপোনালোকে মেজৰ লৈছিলে ইয়েছ দিব যদি নাই ন দিব আৰু গ্ৰেজুৱেশ্যন কৰা ইউনিভাৰ্চিটি বা কলেজখনৰ নাম দি দিব তাৰপিছত আপোনাৰ ইনষ্টিটিউশ্যনৰ নাম দি দিব তাৰপিছত গ্ৰেজুৱেশ্যনৰ কৰ্চটোৰ নামটো দিব মানে BA BSc BCom যোনে যি কৰিছিলে তাৰপিছত গ্ৰেজুৱেশ্যন ডিভিজনটো দি দিব তাৰপিছত আপোনালোকৰ পাৰ্চেণ্টেজ নাইবা CGPটো দি দিব পাৰিব তাৰপিছত গ্ৰেজুৱেশ্যন কম্বাইন ছাবজেক্টবিলাক দি দিব যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিছে তেন্তে মাষ্টাৰ ডিগ্ৰী ডিটেইলছখিনি দিব যদি নাই কৰা নিদিলেও চলি যাব তাৰপিছত আপোনালোকে চিম্পলি ছেভ এণ্ড নেক্সট অপশ্যনটোত আছে সেই অপশ্যনটো আপুনি ক্লিক কৰি দিব নেক্সট আপোনালোকৰ ডকুমেণ্টছ আপলোড দিব আহিব চিম্পলি আপোনাৰ ডকুমেণ্টছবিলাক চেক কৰি ল'ব যিখিনি আগতে আপোনালোকে অলৰেডি আপলোড কৰিছে ঠিক তেনেদৰে আপোনালোকে ক্লাছ 10ৰ মাৰ্কশ্বিটৰ চাৰ্টিফিকেট এটা PDF-ত দিব লাগিব আৰু ক্লাছ 12ৰখিনি এটা PDF-ত দিব লাগিব আৰু গ্ৰেজুৱেশ্যনখিনি আপোনালোকে এটা PDF-ত দিব লাগিব নেক্সট আপোনালোকে ডিগ্ৰী মাৰ্কশ্বিটখন আপলোড দিব লাগিব কাৰণ ইয়াত সুধিছে যে আপোনালোকৰ আনৰিজাৰ্ভ আৰু ST কাৰণে যিটো পাৰ্চেণ্টেজ হয় আপোনালোকে সেইটো আপোনালোকে ইয়াত আপলোড দিব লাগিব মানে আপোনালোকৰ মাৰ্কশ্বিটখন আপলোড দিব লাগিব আপলোড দিয়াৰ পিছত আপুনি চিম্পলি ছেভ এণ্ড নেক্সট অপশ্যন এটা আছে আপোনালোকে তাত ক্লিক কৰি দিব
সেভ এণ্ড নেক্সট ক্লিক কৰাৰ পিছত আপোনাৰ গোটেইবিলাক প্ৰিভিউটো আহি যাব আপোনাৰ গোটেইবিলাক প্ৰিভিউ এবাৰ চেক কৰি ল'ব কাৰণ আপোনাৰ যদি কিবা ভুল থাকে আপুনি শুদ্ধ কৰিব পাৰিব তাৰপিছত আপোনাৰ যিবিলাক ডকুমেণ্ট দিছিলে সেইবিলাক ডকুমেণ্টছ আপোনালোকে দেখা পাব চিম্পলি আপোনাৰ তাৰপিছত পে এণ্ড সাবমিট অপশ্যন এটা থাকিব তলৰ ফালে আপোনাৰ তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ পিছত আপোনাৰ পেমেণ্ট ভেৰিফিকেশ্যন বুলি এটা অপশ্যন থাকিব তাৰ আগতে আপোনালোকৰ 10টা টিক্স বক্স থাকিব আপুনি সেই টিক্স বক্স কেইটাত ক্লিক কৰি দিব কনফাৰ্মেশ্যনৰ কাৰণে কনফাৰ্মেশ্যনত ক্লিক কৰাৰ পিছত পে উইথ ৰেজৰ পে বুলি এটা অপশ্যন থাকিব আপুনি চিম্পলি তাত এটা ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ এনেকুৱা ইণ্টাৰফেচ পাব যদি ক্লিক হিয়াৰ টু মেক পেমেণ্ট বুলি অপশ্যন থাকিব যদি আপোনাৰ 2000 টকা পেমেণ্ট কৰিব লাগিব আৰু ৰেজৰ পে এটা নতুন পেজ খুলিব যদি আপুনি কিউআৰ কোডটো দেখিব এই কিউআৰ কোডটো শো কিউআৰ কোডত ক্লিক কৰি কিনে আপোনালোকে পেমেণ্ট কৰিব পাৰিব যদি আপোনাৰ কন্টিনিউ পে অপশ্যন এটা আহি যাব সিম্পলি আপোনাৰ পেমেণ্ট কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যনখন সাবমিট কমপ্লিটলি হৈ যাব বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব